वेलकम बेक टू एपीएससी स्टडी हब। नमस्कार অসমৰ বন্ধু বান্ধৱী সকল, মই বৰখা। আজি হল 8 নৱেম্বৰ আৰু আপোনালোকলৈ মই আজি লৈ আহিছোঁ দিল্লী এডিশ্যনৰ দা হিন্দু নিউজ পেপাৰ এনালাইসিস। এতিয়া আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ প্ৰথম ইম্পৰ্টেণ্ট নিউজটো হৈছে, ফ্ৰণ্ট পেজত পিকচাৰ দিয়া হৈছে, সেইটো হৈছে আমাৰ অসমৰ পবিতৰা ৱাইল্ড লাইফ চেংচুৰী আৰু ইয়াক মিনি কাজিৰঙা হিচাপেও জনা যায়। ইয়াত ইয়াৰ কাৰণ হৈছে কাজিৰঙা যি ধৰণৰ ভেজিটেশ্যন পোৱা যায় সেই ছেইম ভেজিটেশ্যন ইয়াতো পোৱা যায়। লগতে ওৱান হৰ্ণ ৰাইনচৰাচৰো ইয়াত ঘনত্ব বহুত বেছি। ইয়াত মাইগ্ৰেটৰী বাৰ্ডছসমূহৰ পিকচাৰ দিয়া হৈছে, ইয়াৰ কাৰণেও ইয়াক মিনি কাজিৰঙা বুলি কোৱা হয়। সো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব আৰু আপোনালোকে যদি এতিয়াও এই চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি লওক আৰু তলত ডিস্ক্রিপশন বক্সত আমাৰ টেলিগ্ৰামৰ লিংকটো দিয়া হৈছে, আপোনালোকে টেলিগ্ৰামটো জইন কৰি লওক। তাত আপোনালোকে ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়ার্স আৰু আপোনালোকক লগা লাগতিয়াল মেগাজিনস আৰু মেটেৰিয়েলসমূহ প্ৰভাইড কৰা হৈছে বিনামূলীয়াকৈ। এতিয়া হওক নেক্সট ইম্পৰ্টেণ্ট নিউজটো ডিছকাছ কৰোঁ, সেইটো হৈছে বেন অন ইটালিয়ান ফৰ্ম লিংক টু আগষ্টা স্কেম লিপটেড ডিচিশ্যন ডেট ফলোজ মোদিজ ভিজিট টু রোম ফর G20 মিট সিগনেলস রিলায়েন্স অফ পার্টনারশিপ বিটুইন দ্য টু কান্ট্রিজ। আমার ইয়াত কারাপশনের চার্জ লাগিছিল, যেটু সিকিউরিটি আর হেলিকপ্টারর ডিল হয়েছিল ইটালির লগত। তাত যিবোৰ কোম্পানি আছিল ইহঁতৰ ওপৰত কারাপশনের চার্জ লগোৱা হৈছিল। সো ইটালির কোম্পানির কিছুমান বেন লগাই দিয়া হৈছিল। এতিয়া ৰিচেণ্টলি G20 মিট হৈছিল, তাত আমাৰ PM নৰেন্দ্ৰ মোদী ডাঙৰীয়া গৈছিল আৰু ডিচিশ্যন লোৱা হ'ল যে আগষ্টাৰ যিবোৰ চাৰ্জ লগোৱা হৈছিল সেইবোৰ উঠাই লোৱা হ'ল। আগষ্টা এণ্ড VVIP হেলিকপ্টাৰ ডিল ইটালিয়ান ডিফেন্স কোম্পানীৰ পৰা বেন উঠাই দিয়া হ'ল, যিহেতু দুখন কাউণ্ট্ৰিৰ মাজত ৰিলেশ্যন বেটাৰ কৰিব লাগিব, সেয়েহে এই পদক্ষেপ লোৱা হৈছে। এইখিনিতে তোমালোকক ক'ব বিচাৰোঁ, আজি ইম্পৰ্টেণ্ট নিউজ দুটাতকৈ অধিক দিয়া হৈছে যিহেতু তোমালোকৰে লগৰ এগৰাকী এস্পিৰেণ্টে মোক মেছেজ কৰিছিল যে মেম আপোনালোকে ইম্পৰ্টেণ্ট নিউজ কেইটামান বঢ়াই দিব। সো আমি আজি বঢ়াই দিছোঁ। সো তোমালোকৰ যদি কাৰো কোনোবাই বিচাৰা যে আৰু মোক নিউজ এডিটৰিয়েল লাগে, তেনেহ'লে আমি প্ৰভাইড কৰিম। তোমালোকে মোক মেছেজ কৰি হ'লেও বা ইয়াত কমেণ্টৰ জৰিয়তে তোমালোকে মোক জনাব পাৰা। এতিয়া আহা আজিৰ নেক্সট ইম্পৰ্টেণ্ট নিউজটো চাওঁ, সেইটো হৈছে AY.42 ভেৰিয়েণ্ট নট অফ কনচাৰ্ণ ইনছাকগে কৈছে। ইনছাকগৰ মতে COVID-19ৰ এতিয়া এটা AY.42 বুলি এটা নতুন ভেৰিয়েণ্ট পোৱা গৈছে, কিন্তু ই ইমান চিন্তনীয় বিষয় নহয় বুলি ইনছাকগে কৈছে। কাৰণ ক'ভিডৰ ছেকেণ্ড ৱেভ অক্টোবৰ 2020 পোৱা গৈছিল, কিন্তু মে জুন 2021 আমাৰ দেশত পোৱা গৈছিল। বা হ'ব পাৰে এইটো কোনটো ভেৰিয়েণ্ট আমাৰ কাৰণে পুনৰ অসুবিধাৰ সন্মুখীন সৃষ্টি কৰিব পাৰে, দেখা যাওক কি হয়। অ'কে, এতিয়া ইনছাকগৰ কথা যদি কওঁ, ইনছাকগ কি হয়, ইনছাকগ এটা 28টা নেশ্যনেল লেবৰটৰিজ থকা কনচৰ্টিয়াম হয়, যাক ডিচেম্বৰ 2020 ছেট আপ কৰা হৈছিল কাৰণ SARS-CoV-2ৰ যিবোৰ ভেৰিয়েণ্ট আছিল তাক মনিটৰ কৰিবলৈ। চ' ইয়াত আছে চোৱা, ইনছাকগ এই কনচৰ্টিয়াম অফ 28 নেশ্যনেল লেবৰটৰিজ ৱাজ ছেট আপ ইন ডিচেম্বৰ 2020 টু মনিটৰ দ্য জিনমিক ভেৰিয়েশ্যনছ অফ SARS-CoV-2 দ্য ভাইৰাছ ডেট কজেছ COVID-19। সো এটা এটা গুরুত্বপূর্ণ নিউজ। আজি ইম্পর্টেন্ট এডিটোরিয়ালটো হৈছে, আকাশ কুড রক চাইনাস বট ইন দ্য ইন্দো পেসিফিক হোয়ার দেয়ার ইজ নাথিং সারপ্রাইজিং অ্যাবাউট আকাশ এ পেসিফিক সেন্ট্রিক ওরিয়েন্টেশন হ্যাজ অ্যাডভান্টেজেস ইন দ্য কন্টেক্স অফ চাইনা। ইয়াত আকাশ গ্রুপৰ বিষয়ে এডিটোরিয়ালটো রাইটারে ডিসকাস কৰিছে। সো আমি প্রথমে এই গ্রুপটোনো কি সেইটো জানিব লাগিব। আকাশ এই হৈছে অষ্ট্ৰেলিয়া, UK হৈছে UK আৰু US, মানে অষ্ট্ৰেলিয়া, UK, US এই তিনিওটাক লৈ পেলাই এই গ্ৰুপটো গঠিত হৈছে। USA এই নিউ ট্ৰাইলেটাৰ ছিকিউৰিটি পাৰ্টনাৰশ্বিপৰ বিষয়ে এনাউন্স কৰিছিল। ইয়াত কোৱা হৈছে UK আৰু USA মিলি অষ্ট্ৰেলিয়াক ছাপৰ্ট কৰিব,
অষ্ট্ৰেলিয়াক নিউক্লিয়াৰ ছাবমেৰাইন টেকন'লজি প্ৰভাইড কৰিব। এই গ্ৰুপটোৱে ইণ্ডো পেচিফিক ৰিজনকো ধ্যান দিব। প্ৰথমৰ পৰাই কোৱাডেও ইণ্ডো পেচিফিক ৰিজনক ধ্যান দি আছে, চ' আমাৰ কোৱাড গ্ৰুপ আছেই, চ' এতিয়া আকাশ গ্ৰুপেও ইণ্ডো পেচিফিক ৰিজনক। এতিয়া কথাটো হ'ল, অষ্ট্ৰেলিয়াৰ ছাবমেৰাইন টেকন'লজি আগৰ পৰাই নাছিল, এতিয়া ইউ কে আৰু ইউ এছ এ মিলি এই টেকন'লজি অষ্ট্ৰেলিয়াক প্ৰভাইড কৰিব। ইয়াত ৰাইটাৰে কৈছে যে এই আকাশ গ্ৰুপটো চাইনাৰ কাৰণে অসুবিধাজনক হ'ব। কেনেকৈ? ইয়াত যেতিয়া ইউ কে আৰু ইউ এছ এ অষ্ট্ৰেলিয়াক এই টেকন'লজি প্ৰভাইড কৰাৰ কথা ক'লে, ফ্ৰান্সেও বেয়া পাই গ'ল। কিয় বেয়া পাই গ'ল? কাৰণ অষ্ট্ৰেলিয়াই ফ্ৰান্সৰ লগত 2016 চনতেই ডিল কৰিছিল যে আমি ফ্ৰান্সৰ পৰা নিউক্লিয়াৰ ছাবমেৰাইনক কিনি আনিম। তো এতিয়া এই ডিল কেনচেল হৈ গ'ল। ফ্ৰান্সে নিজৰ এম্বেচাডৰকো অষ্ট্ৰেলিয়া আৰু ইউ এছৰ পৰা মাতি আনিছিল। তাৰপিছত জন বাইডেনে কথা পাতিলে, তাৰপিছত এই ৰিলেশ্যনটো ঠিক হৈছে। চ' এতিয়া আমি এই ৰিলেশ্যনটো ভাল বুলি ক'ব লাগিব। ইয়াত কিছুমান এছিয়ান ফেক্টৰো আছে। এছিয়ান ফেক্টৰ কেনেকৈ আছে? আকাশ গ্ৰুপে এছিয়ানতো ডাঙৰ ৰোল প্লে কৰিব। ফুল এছিয়ান হ'ল এছ'চিয়েশ্যন অফ চাউথ এছিয়ান এছ'চিয়েশ্যন নেশ্যন, তাক এছিয়ান গ্ৰুপ বুলি কয়। ইয়াত কোন কোন কাউণ্ট্ৰি আছে তোমালোকে তলত কমেণ্ট কৰি জনোৱাচোন। এই এছিয়ান গ্ৰুপটোত আজিকালি ইউনিটি বহুত কম। তো আকাশে ইয়াত ডাঙৰ ৰোল প্লে কৰিব পাৰে। ইয়াত আকাশে কি কৰিব পাৰে? আমি এইটো ইণ্ডো পেচিফিক ৰিজনত বহুত গুৰুত্বপূৰ্ণ ৰিজন বুলি আকাশে ডাঙৰ ৰোল প্লে কৰিব পাৰে। কাৰণ এই এছিয়ান ৰিজনটোত চাইনাৰ পৰা বহুত থ্ৰেট আহি থাকে। চ' এই কোৱাড গ্ৰুপেও ইয়াক মজবুত কৰিবলৈ অকলশৰীয়া হৈ যায়। আকাশ গ্ৰুপ এতিয়া বহুখিনি সহায় কৰি দিব কোৱাড গ্ৰুপক আৰু চাইনাৰ পৰা অহা থ্ৰেটক নিৰ্মূল কৰিব। চাইনাৰ এগেইনষ্টত এই গ্ৰুপটোকো দেখা পোৱা যাব। ৰাইটাৰে ইয়াত কৈছে যে নতুন এই আকাশ গ্ৰুপটো নতুন গ্ৰুপ নহয়, ই পুৰণা গ্ৰুপ। ইয়াত চোৱা, ডিকেটছ অ'ল্ড পাৰ্টনাৰশ্বিপ আছে, হয়নে? এই বিষয়ে কৈছে যে ই এটা পুৰণা গ্ৰুপ নহয়, কাৰণ ৱৰ্ল্ড ৱাৰ টাইমত 10 শতিকাত, হয়নে, ইউ এছে নিজৰ নিউক্লিয়াৰ টেকন'লজি ইউ কেক শ্বেয়াৰ কৰিছিল আৰু ইয়াত অষ্ট্ৰেলিয়াও আছিল। চ' এই কাউণ্ট্ৰিসমূহৰ আগৰ পৰাই ৰিলেশ্যন ষ্ট্ৰং হয়। আৰু পেণ্ডেমিকৰ পিছত চাইনাৰ লগত অষ্ট্ৰেলিয়াই হওক বা ইউ এছ এ কাউণ্ট্ৰিয়ে হওক, ৰিলেশ্যন ইমান ভাল নহয়। চ' ইয়াত ক্লিয়াৰলি দেখা যায় যে চাইনাৰ কাৰণে এতিয়া বিপদজনক হ'ব। চ' এই এডিটৰিয়েলটোত আকাশ গ্ৰুপৰ বিষয়ে সম্পূৰ্ণকৈ ৰাইটাৰে ইয়াত ডিছকাছ কৰিছে। চ' এইটো এটা ইম্পৰ্টেণ্ট এডিটৰিয়েল। চ' বন্ধু বান্ধৱীসকল, ভিডিঅ'টো যদি ভাল পালা তেনেহ'লে লাইক শ্বেয়াৰ কৰিব নাপাহৰিবা, আৰু যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধু বান্ধৱীসকলেও যাতে ইয়াৰ পৰা উপকৃত হয়। আৰু টেলিগ্ৰাম চেনেলটো জইন হৈ ল'বা, আৰু ফেচবুক গ্ৰুপো আছে এ পি এছ ষ্টাডি হাব বুলি, তোমালোকে তাতো জইন হৈ ল'ব পাৰা। আজিলৈ এইখিনিয়ে। ধন্যবাদ। জয় আয়স।